এসময়ত পিঁয়াজৰ মালা পিন্ধি প্ৰতিবাদ কৰিছিল বিজেপিয়ে, এইবাৰ পাল কংগ্ৰেছৰ। পিঁয়াজৰ মালা পিন্ধি প্ৰতিবাদ কৰিলে কংগ্ৰেছ বিধায়কে। এসময়ত বিজেপিয়ে পিন্ধিছিল, এইবাৰ পিন্ধিছে কংগ্ৰেছে মালা, পিঁয়াজৰ মালা। পিঁয়াজৰ মূল্য বৃদ্ধিক লৈ প্ৰতীকী প্ৰতিবাদ কংগ্ৰেছৰ। শুকুৰবাৰে কংগ্ৰেছৰ 5 বিধায়কে পিঁয়াজৰ মালা পিন্ধি প্ৰৱেশ কৰিলে বিধানসভাত। আব্দুল ৰচিদ মণ্ডল, নুৰুল হুদা, ৰূপজ্যোতি কুৰ্মী, লেকিবুদ্দিন আহমেদ, কমলাক্ষদে পুৰকাষ্ঠই পিন্ধিলে পিঁয়াজৰ মালা। বিধানসভাৰ শীতকালীন অধিৱেশনৰ দ্বিতীয়টো দিনত যোগান বিভাগক লৈ হোৱা আলোচনাটো স্থান পালে পিঁয়াজৰ আকাশলংঘী মূল্যই। পিঁয়াজৰ বৰ্ধিত দামক লৈ চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ কংগ্ৰেছ এ আই ডি এফ। যোৱা সময়ত যেতিয়া আমাৰ গভৰ্ণমেণ্ট আছিলে, তেতিয়া বিজেপি দলৰ বিধায়কসকলে একেবাৰে মালা পিন্ধি পিন্ধি ৰাস্তাত ৰেলী কৰাই নহয়, তেওঁলোকে মালা পিন্ধি পিন্ধি সদনৰ ইয়ালৈকে আহি হুলস্থুল কৰিছিল। কিন্তু আজি তেওঁলোকে এই মুহূৰ্তত তেওঁলোকে কি উত্তৰ দিব, আৰু তেওঁলোকৰ আজি নিৰ্লজ্জৰ স্থানত তেওঁলোকৰ স্থান আজি হৈছে। অসম বিধানসভাৰ বাহিৰৰ যিটো চেল্ফ, এই চেল্ফত যদি আমি মোবাইল থৈ পেলাই সদনৰ ভিতৰত প্ৰৱেশ কৰোঁ, আকৌ ঘূৰি আহি আমি মোবাইল তাত বিচাৰি পাওঁ, যদি তাত পিঁয়াজ থৈ সদনৰ ভিতৰত আমি প্ৰৱেশ কৰোঁ, ঘূৰি আহি তাত পিঁয়াজ আমি নাপাওঁ, কাৰণ পিঁয়াজ দুষ্প্ৰাপ্য হৈ পৰিছে আৰু মূল্যবৃদ্ধি হৈ পৰিছে। সেইসকল নেতাক বিচাৰি আছোঁ, পিঁয়াজৰ মালা লৈ পেলাই আমি ঘূৰি আছোঁ। যিসকল নেতাই এটা সময়ত পিঁয়াজৰ মালা পিন্ধি অসমত ঘূৰিছিল, সেই নেতাসকলক পিঁয়াজৰ মালা পিন্ধাবলৈ আমি মালা লৈ পেলাই ঘূৰি আছোঁ, সেই নেতাসকলক আমি বিচাৰি পোৱা নাই। পিঁয়াজৰ মালা পিন্ধি প্ৰতীকী প্ৰতিবাদ কৰা কংগ্ৰেছক উভতি ধৰিলে মন্ত্ৰী ভৱেশ কলিতাই। ভৱেশ কলিতাৰ প্ৰশ্ন কংগ্ৰেছলৈ, কাৰ দিনত পিঁয়াজৰ মূল্য হৈছিল 120 টকা? 2001-2016 চৰকাৰ কৰিলে, অসমৰ ৰাইজক যি ৰাম ঠগন দিলে, আকৌ ঠগন দিয়াৰ কাৰণে তেওঁলোকে যি চেষ্টা কৰিছে, চেষ্টাত বিফল হৈছে, সেইকাৰণে হতাশগ্ৰস্ত হৈ বিধানসভাৰ মজিয়াত খোৱা আৰম্ভ কৰিছে, পিঁয়াজৰ মালা পিন্ধিছে, হয়তো অহাকালি আৰু কিবা নোটৰ মালা পিন্ধি আহিব। কংগ্ৰেছ চৰকাৰৰ দিনত মই নিজে কিনিছিলোঁ 120-125 টকালৈকে পিঁয়াজ কিনিছিলোঁ। পিঁয়াজৰ পাইকাৰী আৰু খুচুৰা মূল্য কিমান তাৰ হিচাপ দি যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে ক'লে পিঁয়াজৰ মূল্য বৃদ্ধিৰ আঁৰৰ কথা। পিঁয়াজ উৎপাদন কৰা ৰাজ্যতেই বৃদ্ধি পাইছে পিঁয়াজৰ মূল্য, পিঁয়াজৰ মূল্য হ্ৰাস পাব ডিচেম্বৰত। আচলতে কংগ্ৰেছৰ বিধায়ক যিকেইজনে পিঁয়াজৰ মালা পিন্ধি আহিছে, সেইকেইজনে তেওঁলোকৰ কংগ্ৰেছৰ শাসিত ৰাজ্যকেইখনত পিঁয়াজৰ মূল্য কি, এই কথাটো তেওঁলোকে আগতে নিজকে সুধি লওক, নিজে আগতে সুধি লৈ জানি বুজি তাৰপিছত প্ৰতিবাদ কৰাটো উচিত, কাৰণ বৰ্তমান পিঁয়াজৰ যিটো দ্ৰব্য মূল্য বৃদ্ধি হৈছে, এইটো অকল আমাৰ ৰাজ্যখনতে নহয়, গোটেই অল অভাৰ ইণ্ডিয়াত হৈছে। কিন্তু আচলতে আজিৰ দিনটোত অসমত আমাৰ ৰাজ্যখনত 80 টকাতকৈ পিঁয়াজৰ মূল্য বেছি হ'ব নালাগে। সঁচাকৈ পিঁয়াজৰ মহিমা অপাৰ। কেতিয়াবা যদি বিজেপিয়ে, কেতিয়াবা পিন্ধে কংগ্ৰেছে। কেমেৰা পাৰ্চন প্ৰভাস আৰু সঞ্জয়ৰ সহযোগত ঋত্বিক কৌশিক আৰু ৰাজু বৰুৱা, News18 অসম নৰ্থ ইষ্ট। বিৰোধীৰ আসনত থাকোঁতে মূল্যবৃদ্ধিক লৈ অভিনৱ প্ৰতিবাদ কৰিছিল প্ৰশান্ত ফুকনে, এতিয়া সময় সলনি হ'ল। পিঁয়াজৰ আকাশলংঘী মূল্য বিৰুদ্ধে এটা শব্দ নোলোৱা হ'ল প্ৰশান্ত ফুকনৰ মুখৰ পৰা। নিজৰ বৰ্তমানৰ স্থিতিক লৈ জুলীয়া পদাৰ্থ আখ্যা দিলে প্ৰশান্ত ফুকনে। মই জুলীয়া পদাৰ্থ, মোক যি পাত্ৰত থয় তাৰেই আকাৰ লওঁ। মই কৈছোঁ, মই জুলীয়া পদাৰ্থ যি পাত্ৰতে থওঁ তাৰে আকাৰ লওঁ। মই এতিয়া চৰকাৰত আছোঁ, মই কেলৈ প্ৰতিবাদ কৰিম? বিৰোধীৰ আসনত থাকোঁতে মূল্যবৃদ্ধিক লৈ অভিনৱ প্ৰতিবাদ কৰিছিল এইজন প্ৰশান্ত ফুকনে, এতিয়া সময় সলনি হ'ল। পিঁয়াজৰ আকাশলংঘী মূল্যৰ বিৰুদ্ধে এটা শব্দও নোলোৱা হ'ল প্ৰশান্ত ফুকনৰ মুখৰ পৰা। ওলাবনো বাৰু কেনেকৈ, শাসকীয় বিধায়ক হৈ মাতেনো কোন হতেৰে, মাতিলেই ৰোষত পৰাৰ ভয়। গতিকে প্ৰশান্ত ফুকনে নিজকে তুলনাই কৰি পেলালে জুলীয়া পদাৰ্থৰ সৈতে। আজি পিঁয়াজৰ দাম কমিছে আৰু এতিয়া আপোনাৰ ছিজন আহিছে, আমি বাহিৰৰ পৰা পিঁয়াজ অনাৰ ব্যৱস্থা কৰিছে, ভাৰত চৰকাৰে কেইবাটাও কণ্টেইনাৰ পিঁয়াজ অনাৰ ব্যৱস্থা কৰিছে। আপোনালোকে 80 টকা, 100 টকা, 90 টকা আপোনালোকে ফাঁচী বজাৰত গৈ পেলাই আপোনালোকে ভালকৈ নাচাই গ'লে, এতিয়া 65 টকা চলি আছে। আৰে মই কৈছোঁ, মই জুলীয়া পদাৰ্থ যি পাত্ৰতে থওঁ তাৰে আকাৰ লওঁ। মই এতিয়া চৰকাৰত আছোঁ, মই কেলৈ প্ৰতিবাদ কৰিম? শুকুৰবাৰে বিধানসভাত প্ৰৱেশৰ পূৰ্বে সংবাদ মাধ্যমত এই ধেমেলীয়া মন্তব্য কৰোঁতে উপস্থিত হ'লহি কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন ছিকদাৰ। খৰখেদাকৈ যাবলৈ ওলোৱা প্ৰশান্ত ফুকনক সাৱটি ধৰিলে বিধায়ক ছিকদাৰে।
চল বুজি বিধায়ক সিকদারে কলে মই প্রখণ্ডদাক লৈ বজারত যাম। প্রখণ্ডদাই মানে যেতিয়া প্রতিবাদ করেছিল কংগ্রেস যেটা সরকার আছিল বিজেপি থাকতে যে প্রতিবাদ করেছিল আজি শিকিম কেনেকে প্রতিবাদ করিব লাগে প্রতিবাদ করে করে সরকার আনিলে কিন্তু এটা দাদাক আমি অনুরোধ করেছো আপনি আকো প্রতিবাদ করা আরে মই কই রাজ্যের হকে মাত মাতক মই তো কই যে মই জুলিয়া পদার্থ জি পাততে ঠাও তারে আকার লম পানি মানুষের প্রাণ বসায় আপনাদের এই পেঁয়াজের মূল্য বাড়ার লগে লগে মানুষের প্রাণের ক্ষেত্রে জিয়াই থাকবলে কষ্ট হয়েছে গতি প্রখণ্ড ভূষণ ডাগরে কৈছে তো যদি জুলিয়া পদার্থ তো প্রতিবাদ করক। শুকুরবারে এই দুই নেতার মন্তব্যই বিধানসভার প্রবেশদ্বারত সকলকে দিলে আমোদ। ক্যামেরাত হিতেশ ডেকার সহযোগত ঋত্বিক কৌশিক আর রাজু বড়ুয়ার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। রাজ্যত পিঁয়াজৰ মূল্য বৃদ্ধি এতিয়া জলাকলা খুৱাইছে সাধারণ লোকক। মঙ্গলদৈ বজাৰতো পিঁয়াজৰ বজাৰ জুই। পিঁয়াজৰ খুচুৰা বিক্ৰী 90ৰ পৰা 100 টকা দৰত। বজাৰ নিয়ন্ত্ৰণ নাই দৰং জিলা প্ৰশাসন আৰু যোগান বিভাগৰ। পিঁয়াজৰ দাম কিমান? জোৰা দহ। এতিয়া পিঁয়াজ আমি জোৰা 10 টকা কিনিব লাগিব। পিঁয়াজৰ পোৱা কিলোগ্ৰামৰ হিচাপ এতিয়া কি? পিঁয়াজৰ নতুন হিচাপ জোৰা 10 টকা গোটে 5 টকা। কিলোৰ প্ৰতি 100 টকা দামৰ পিঁয়াজ এতিয়া যেই সেই কিনিব নোৱাৰে। 10 টকাত এজোৰা কিনিয়ে সাধাৰণ লোকে সামৰিব লাগিব পিঁয়াজৰ বজাৰ। আসলে আগতে কণি কিনিছিলে মানুহে মানে জোৰা 10 টকাকৈ, এতিয়া পিঁয়াজ আমি জোৰা 10 টকাকৈ কিনিব লাগিব। পিঁয়াজৰ দাম হ'ল, আলুৰ দাম, কেনেকৈনো খাম চিন্তা কৰি আছোঁ আমি। দৰং জিলাৰ মঙ্গলদৈৰ বজাৰ এয়া, শুনকচোন পিঁয়াজৰ দাম। অঁ পিঁয়াজ এতিয়া এখন ল'ব খুজিছিলোঁ, পিঁয়াজৰ মানে যি দাম হৈছে ল'ব নোৱাৰি এখন। এতিয়া 100 টকা কৈছে হয়। কোনোবা বেপাৰীয়ে কিলোৱে প্ৰতি 90 টকা 25 টকা পোৱাত দিছে পিঁয়াজ। চৰকাৰক এটা অনুৰোধ কৰিছোঁ যে আমাৰ শাক চব্জিৰ দামটো কমাই দিব লাগে। আলু পিঁয়াজ ধৰ গোটাইখিনি আমাক আধাৰ পৰা গোটাইখিনি কমাই দিব লাগে। এনেদৰে নিয়ন্ত্ৰণহীন হৈ পৰিছে পিঁয়াজৰ দৰ। যোগান বিভাগে বাৰম্বাৰ পিঁয়াজৰ দাম নিৰ্ধাৰণ কৰি দিয়া বুলি কৈ আহিছে যদিও প্ৰকৃততে কোনো নিয়ন্ত্ৰণ নাই পিঁয়াজৰ বজাৰত। অহাৰ প্ৰতিপন্ন হৈছে যোগান বিভাগৰ মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে নিৰ্ধাৰণ কৰি দিয়া পিঁয়াজৰ মূল্য, যাৰ বাবে সাধাৰণ লোকৰ বাবে মহাৰ্ঘ হৈ পৰিছে পিঁয়াজ। ব্যৱসায়ীসকলৰ মতে পিঁয়াজৰ নাটনিয়ে মূল্য বৃদ্ধিৰ মূল কাৰণ। একাংশ অসাধু ব্যৱসায়ী চক্ৰেও পিঁয়াজৰ নাটনিৰ অচিলাৰে দাম বৃদ্ধি কৰাৰ অভিযোগ। যিয়েই নহওক, পিঁয়াজৰ মূল্য নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই প্ৰশাসন তথা ফণীভূষণ চৌধুৰীৰ নিয়ন্ত্ৰণাধীন যোগান বিভাগ, যাৰ ফলত পিঁয়াজৰ নতুন হিচাপ হৈ পৰিছে জোৰা 10 গোটে 5। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। দিল্লীত উপস্থিত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল কাইলৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহরে বৈঠকত মিলিত হব সোনোয়াল। সোনোয়ালের দিল্লীত উপস্থিত হয়েছে রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাস। কাইলৈ অনুষ্ঠিত হবলগা বৈঠকক লৈ আশাবাদী মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল। হয় হয়, অহাকালে আমি আলোচনাত বহিম, নিশ্চিতভাবে, আর সকলকে আস্থা আর বিশ্বাসত লৈ গোটেই বিষয়টোত আগবঢ়ার বাবে একটা গণতান্ত্রিক পদ্ধতি অবলম্বন করা হয়েছে, আর মই ভাবো সকলে এই ক্ষেত্রে আন্তরিকতায় সহযোগিতা আগবাব। ভারত সরকারে এই বিষয়টি লৈ পেলায় অসমের রাজনৈতিক দল আর ভালেকিটা অরাজনৈতিক দল সংগঠনক মাতিছে, সুস্থ সবল পরিবেশ যাতে গঠন করবা যায় আর অসমবাসীর উপর বিশ্বাস আছে কারণে আমন্ত্রণ জানাইছে, আমাকেও আমন্ত্রণ জানাইছে। কাইলৈ আমি মাননীয় গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ার এই বৈঠকত বহিমগে, আর ইতিমধ্যে যাক যাক উত্তর পূর্বাঞ্চলের যব সংগঠনক আমন্ত্রণ জানাইছিলে সেই সংগঠনসমূহে ইতিমধ্যে দিল্লীতে আহি পেলায় বাহর পাতিছেগৈ, গতি সুন্দর পরিবেশত কাইলৈ সভাখন হব বলে আমি আশা রাখি। চৰাইদেউ অভয়পুর সংরক্ষিত বনাঞ্চলত ভয়ঙ্কর গুলিয়াগুলি। অভিযানকারী আরক্ষী তথা বন কর্মীলৈ গুলিচালনা নগা দুর্বৃত্তর। নিরাপত্তারক্ষীর প্রত্যুত্তর, ঘটনাস্থলীর পর পলায় নগা দুর্বৃত্তর। ঘটনাস্থলীর পর উদ্ধার করা হয়েছে চারিটা বন্দুক। সোনাই আরক্ষী থানার ওসি দীপান্ত ফুকনের ভারপ্রাপ্ত আঞ্চলিক বন বিষয়া রাজা বরগোহাই নেতৃত্বত বনদস্যুর বিরুদ্ধে চলিছিল অভিযান। আরক্ষী আর বনকর্মী অভিযানের সময়তে গুলিচালনা করেছে নগা দুর্বৃত্তর দলটোয়ে। দীর্ঘদিন ধরে অসমের বনাঞ্চলত ধ্বংসযজ্ঞ চলাই আহিছে নগা দুর্বৃত্ত। আর দৃশ্য আমি দেখাইছো, চৰাইদেউ অভয়পুর সংরক্ষিত বনাঞ্চলত আরক্ষী বনকর্মীলৈ গুলিচালনা করেছিল নগা দুর্বৃত্তই, আর গুলিচালনা করে পলায়ন করেছে নগা দুর্বৃত্তই। চৰাইদেউ অভয়পুর সংরক্ষিত বনাঞ্চলত এই ভয়ঙ্কর গুলিয়াগুলি। অভিযানকারী আরক্ষী তথা বনকর্মীলৈ গুলিচালনা নগা দুর্বৃত্তর।
নিরাপত্তারক্ষীর প্রত্যুত্তর ঘটনাস্থলীর পর পলায়ন করেছে নগা দুর্বৃত্তই। ঘটনাস্থলীর পর উদ্ধার করা হয়েছে চারিটাকৈ বন্দুক। কোন্দাই আরক্ষী থানার ওসি দীপান্ত ফুকন ও ভারপ্রাপ্ত আঞ্চলিক বন বিষয়া রাজা বরগোহাঁর নেতৃত্বত বনদস্যুর বিরুদ্ধে চলিছিল অভিযান। আরক্ষীর বনকর্মী অভিযানের সময়তে গুলিচালনা করে নগা দুর্বৃত্তর দলটোয়ে। আর ইতিমধ্যে আমি উল্লেখ করেছো দীর্ঘদিন ধরে কিদরে বনাঞ্চল ধ্বংসযজ্ঞ চলাই আহিছে নগা দুর্বৃত্তই। সোণৰ অলংকার বাকচ নাইবা আলমিরার ভিতর থাকা স্বাভাবিক কথা। চোরের উপদ্রবর পর রক্ষা পাবলে ধন সোণ আমি বাকচ বা আলমিরাত থাকো, কিন্তু বাকচ আলমিরাত ভাতডাল থার কথা কেতিয়াবা শুনিছেনে? বাকচ আলমিরাত ভাতডাল তরকারি, আলু পিঁয়াজ পাচলি সকল তলামরা থাকে বাকচ। চাউল চেনি আনকি শুকান জলকীয়াও বাকচর ভিতর থাকে তলা মারি। আমি এতিয়া ভাত আনজা মই তো এতিয়া ভাত চাউল তাই তরকারি তাহলে বাকচর ভিতরতে থই আইসু, আপনাদের গলে দেখাই পাব। কালি মা চাউল গদরেজর পৰা উলিয়ালো, কালিলৈকে গদরেজত চাউল আছে, আজি এতিয়া কিন্তু শোকেসত আছে চাউল। রঙিয়ার পিতাম্বর হাতবজালি গাঁৱৰ ঘরে ঘরে এই দৃশ্য। আসলতে রঙিয়ার পিতাম্বর হাতবজালিত বান্দরের সন্ত্রাস। জাকে জাকে আহে বান্দর, এফালৰ পৰা তহিলং করে ফল মূল বাড়ির পাচলি। ইমানেই নহয়, রন্ধা ভাত দাইলর কেরাহিও লৈ যায় বান্দরে। উপায়বিহীন গয়াই অবশেষত পুনৰ আলংকাৰৰ দৰে বাকচ আলমিৰাত ৰন্ধা ভাত দাইল চব্জি সকলো ভৰাই ৰাখিবলগীয়া হৈছে। ৰঙিয়াৰ পৰা ইমানুল ইছলাম, নিউজ 18, অসম। মুখ্যমন্ত্রী সলথকেট পেলার ভয়ঙ্কর ষড়যন্ত্র চলিছে। মুখ্যমন্ত্রীর অজ্ঞাতে রাজ্য চলিছে কয়লা সিন্ডিকেট। বিধায়ক সুরেন ফুকনে ঘটালে আজি এই মহাবিস্ফোরণ। মুখ্যমন্ত্রীক হলঠেকত পেলাবলৈ চলিছে ষড়যন্ত্র। মুখ্যমন্ত্রী হলঠেকত পেলাবলৈ বহু লোকে কিছু কাম করে আছে, গতিকে আছে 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 সব দলরে আছে, কোন দলের নাম কংগ্রেসেও আছে, কিন্তু মুখ্যমন্ত্রী অজ্ঞাতে হয়েছে কথাটো, আর সিন্ডিকেট বন্ধ করাত মুখ্যমন্ত্রী ডাঙরে সফল হয়েছে মানে জানো। মুখ্যমন্ত্রীর অজ্ঞাতে চলিছে কয়লা সিন্ডিকেট, ষড়যন্ত্রত লিপ্ত বিজেপির একাংশ, মহাবিস্ফোরণ বিধায়ক সুরেন ফুকনের। কয়লা সিন্ডিকেটক লৈ পুনৰ মহা বিস্ফোরণ ঘটাইছে ডিগবৈৰ বিজেপি বিধায়ক সুরেন ফুকনে। তিনিদিন পূর্বে কয়লা সিন্ডিকেটক লৈ ফেসবুক লাইভ কৰিছিল বিধায়ক ফুকনে। শুকুরবারে বিধানসভাত প্রবেশৰ পূর্বে নিউজ 18ৰ আগত বহু কথাই কলে বিধায়কগৰাকীয়ে। বিধায়ক সুরেন ফুকনৰ মতে ৰাজ্যত চলা সিন্ডিকেটক লৈ জ্ঞাত নহয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। মুখ্যমন্ত্রীক হোলঠেকত পেলাবলৈ একাংশই গভীর ষড়যন্ত্র চলাইছে। ষড়যন্ত্রকারীর মাজত লিপ্ত হয়েছে বিজেপিরও একাংশ। মুখ্যমন্ত্রী অজ্ঞাতে কিছু ব্যক্তিয়ে কাম করে আছে, বহিরাজ্যের বহু মানে অবৈধ কাঠ বা হেৰি আহি থাকে, কয়লা আহি থাকে, আর মূর ঘর সম্মুখেদি চারিদিন পূর্বে যেটু লাইভ হয়েছিল তার পরবর্তী তিনদিন সময় পাশ্চাত কিন্তু এখনো গাড়ি যোৱা নাই। বিধায়কগৰাকীৰ দাবী তেওঁ কৰা ফেসবুক লাইভৰ পিছতে হ্ৰাস পাইছে সিন্ডিকেট ৰাজ।
নিজ দলৰ লগতে আন দলৰো একাংশ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত বুলি কৈ সুৰেণ ফুকনে লগতে ক'লে বিষয়টো অৱগত কৰাব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক। এতিয়া কথা হ'ল, সুৰেণ ফুকনে কোৱাৰ দৰে নিজ দলৰে কোনে কৰিছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গভীৰ ষড়যন্ত্ৰ, কোনে হোলঠেকত পেলাব বিচাৰিছে মুখ্যমন্ত্ৰীক। কেমেৰা পাৰ্চন হিতেশৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট। হায়দৰাবাদৰ নৃশংস দলবদ্ধ ধৰ্ষণৰ ঘটনাই জোকাৰিছে দেশ। ৰংগাৰেড্ডী জিলাৰ মহিলা পশু চিকিৎসকক ধৰ্ষণৰ পিছতে 27 বছৰীয়া নিৰ্যাতিতাৰ নিয়াৰ দাবীত এতিয়া উত্তাল হৈ পৰিছে হায়দৰাবাদ। বলাৎকাৰৰ পাছতে পশু চিকিৎসকৰ নৃশংস হত্যাকাণ্ড, অভাৰব্ৰিজৰ তলত উদ্ধাৰ অগ্নিদগ্ধ মৃতদেহ, পিন্ধি থকা লকেটৰ পৰা যুৱতীক চিনাক্ত, সোধা পোছাৰ বাবে দুজনক আটক। বৃহস্পতিবাৰে পুৱা 6 বজাত হায়দৰাবাদৰ পৰা 60 কিলোমিটাৰ আঁতৰৰ স্বপ্নপল্লীত উদ্ধাৰ হ'ল জ্বলি ছাই হোৱা যুৱতীগৰাকীৰ মৃতদেহ। খন্তেক পাছতে ঘটনাস্থলীত উপস্থিত হোৱা পৰিয়ালৰ লোকে পিন্ধি থকা এটা লকেটৰ পৰা চিনাক্ত কৰিলে যুৱতীক। বুধবাৰে নিশা 9 বজাত নিখোজ হৈছিল যুৱতীগৰাকী। নিৰুদ্দেশ হোৱাৰ খন্তেক পূৰ্বে ভনীয়েকলৈ ফোন কৰি স্কুটিৰ চকা পাংচাৰ হোৱাৰ কথা জনাইছিল যুৱতীগৰাকীয়ে। দুজন লোকে উপযাচি স্কুটিৰ চকা মেৰামতি কৰিবলৈ নিয়াৰ কথাও জনাইছিল ভনীয়েকক। আনকি চিচি কেমেৰাটো বন্দী হৈছে এই দৃশ্য। আৰক্ষীৰ সন্দেহ, প্ৰথমে স্কুটিৰ চকা পাংচাৰ কৰিছিল পিহাচৰ দলে, তাৰ পাছত চকা মেৰামতি কৰি দিয়াৰ চলেৰে যুৱতীক নিৰ্জন স্থানলৈ নি বলাৎকাৰ কৰিছিল দুৰ্বৃত্তই, আৰু বলাৎকাৰৰ পাছত যুৱতীক হত্যা কৰি জ্বলাই নিঃশেষ কৰি দিবলৈ চেষ্টা কৰিছিল যুৱতীৰ শৰীৰ। এই পৰ্বৰ ঘটনাৰ কথা পোহৰলৈ অহাৰ পাছতে তীব্ৰ প্ৰতিবাদৰ জোৱাৰ উঠিছে হায়দৰাবাদ চহৰত। প্ৰতিবাদৰ মাজতে সোধা পোছাৰ বাবে এজন ট্ৰাক ড্ৰাইভাৰৰ লগতে আৰক্ষীয়ে আটক কৰিছে এগৰাকী চাফাই কৰ্মী। হায়দৰাবাদৰ লগতে সমগ্ৰ দেশ কঁপাই যোৱা এই ঘটনাত জড়িত প্ৰতিটো পিহাচক অচিৰেই গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি দিব বুলি আশা কৰিছে ভুক্তভোগীৰ পৰিয়ালৰ লোকে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। ডবকা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নীলোৎপল ভূঞাক উৎকৃষ্ট অভিযোগত গ্ৰেপ্তাৰ। বৃহস্পতিবাৰে সন্ধিয়া 7 বজাৰ পৰা নিশা 2 বজালৈ অচিৰ বাসগৃহত অভিযান চলালে গুৱাহাটীৰ পৰা যোৱা দুৰ্নীতি নিবাৰক শাখাৰ দলে। অৱশেষত পুৱতি নিশা গ্ৰেপ্তাৰ কৰে খোজকোৰ আৰক্ষী বিষয়া নীলোৎপল ভূঞাক। খোজ লৈ গ্ৰেপ্তাৰ আৰক্ষী বিষয়া। দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল ডবকা থানাৰ অচি। 10,000 টকালৈ গ্ৰেপ্তাৰ অ'চি নীলোৎপল ভূঞা। এইজনেই ডবকা থানাৰ অ'চি নীলোৎপল ভূঞা। শুকুৰবাৰে পুৱতি নিশা গুৱাহাটীৰ পৰা যোৱা দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰে নীলোৎপল ভূঞাক। অভিযোগ, উৎকোচ লোৱা। ডবকাৰ আৰিফ নামৰ যুৱক এজনক কেৱল গোচৰ নম্বৰটো জনাবৰ বাবে ঘোষকৰ নীলোৎপল ভূঞাই দাবী কৰিছিল 10,000 টকা। দাবী কৰা টকালৈ গ্ৰেপ্তাৰ হ'ল অ'চি নীলোৎপল। বিভিন্ন গোচৰৰ বাবে ভিন্নজনক পূৰ্বৰে পৰা ধন দাবী কৰে অ'চি নীলোৎপল ভূঞাই। আৰিফক 10,000 টকা দাবী কৰাৰ পিছতে আৰিফ কাষ চাপিছিল দুৰ্নীতি নিবাৰক শাখাৰ, আৰু দুৰ্নীতি নিবাৰক শাখাৰ পৰিকল্পনা অনুসৰিয়েই ৰাসায়নিক পদাৰ্থ খনাত ধন লৈ ধৰা পৰিল অ'চি নীলোৎপল ভূঞা। সি টকাখিনি লৈ পেলাই তার গাড়ির ড্রাইভারের হাতত দিয়ে দিলে। ড্রাইভারে তার গাড়ির আগর যে ডিশ কিবা বক্স আছে, ডিশবোর্ডর কিবা যে বক্স থাকে সেইটো বক্সতে সোমাই দিলে। তেতিয়া ভিজিলেন্সের মানুষখিনি আহি অসিক কেবিনত সোমাই পেলায় অসিক চেকিং করলে। চেকিং করে মানে একটু নাপালে, কিন্তু তার হাতখন লগে লগে মানে ধরে লৈছে। আরিফে দিয়া টকা দুর্নীতি নিবারক শাখায় উদ্ধার করিলে অসি নীলোৎপলর গাড়িত। তার পিছতেই দুর্নীতি নিবারক শাখাই অভিযান চলায় অ'চিৰ কোৱাৰ্টাৰত। পুৱতি নিশা পৰ্যন্ত অভিযান চলাই নীলোৎপল ভূঞাৰ লগতে গ্ৰেপ্তাৰ কৰে গাড়ী চালকক। এতিয়া খালি অ'চিকে গ্ৰেপ্তাৰ কৰিছে, ড্ৰাইভাৰকো লগতে গ্ৰেপ্তাৰ কৰিছে, যিহেতু ড্ৰাইভাৰৰ হাতত পইচাখিনি দিয়া আছে।
বহু লোককে ভয় ভাবুকিরে ধন আত্মসাত করা নীলোৎপল ভূঁইয়াক লৈ যোৱা হয় দুর্নীতি নিবারক শাখার গুৱাহাটীৰ মুখ্য কার্যালয়লৈ। দবকাৰ পৰা আব্দুল হাকিমৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। দেশত উদ্ভৱ হোৱা মন্দাৱস্থাৰ প্ৰভাৱ পৰিছে টেলিকম চেক্টৰটো। এক ডিচেম্বৰৰ পৰা কেইবাটাও টেলিকম কোম্পানীয়ে বৃদ্ধি কৰিব মোবাইল ফোন ৰিচাৰ্জৰ টেৰিফ। এক ডিচেম্বৰৰ পৰা মোবাইলত অধিক কথা পতা বা ইণ্টাৰনেট ব্যৱহাৰ কৰিলে গ্ৰাহকৰ মূৰত পৰিব বুজা। বছৰৰ শেষৰটো মাহৰ বেয়া খবৰ, মহঙা হৈ পৰিব ফোনত কথা পতা। ইণ্টাৰনেট ডাটা ব্যৱহাৰতো ভৰিব লাগিব অধিক ধন। এক ডিচেম্বৰৰ পৰাই বৃদ্ধি হ'ব মোবাইলৰ ৰিচাৰ্জ টেৰিফ। বছৰৰ শেষৰটো মাহত গ্ৰাহকক মাধমাৰ সোধাই ভোডাফোন, আইডিয়া, এয়াৰটেল আদি প্ৰতিটো টেলিকম কোম্পানীয়ে বৃদ্ধি কৰিব টেৰিফ প্লেন। এতিয়াও টেৰিফ প্লেন সদৰি কৰা নাই যদিও টেলিকম কোম্পানীসমূহে ঘোষণা কৰিছে এক ডিচেম্বৰৰ পৰা বৃদ্ধি কৰাৰ কথা। টেৰিফ ৰেটছ মনি কণ্ট্ৰলৰ প্ৰতিবেদন অনুসৰি দূৰসংযোগ কোম্পানীয়ে মোবাইল টেৰিফত বৃদ্ধি কৰিব পাৰে 35% পৰ্যন্ত। অৰ্থাৎ এয়াৰটেলৰ 100 টকা ৰিচাৰ্জ হ'ব পাৰে 135 টকা। 14 বছৰৰ পুৰণি এডজাষ্টেড গ্ৰছ ৰেভিনিউৰ বিবাদক লৈয়ে টেলিকম কোম্পানীয়ে টেৰিফ প্লেন বৃদ্ধি কৰা বুলি চৰ্চা চলিছে। গ্ৰাহকৰ পৰাই ঘাটি পূৰাবলৈ সাজু হৈছে টেলিকম কোম্পানীসমূহ। টেৰিফ ভাউচাৰত 10% বৃদ্ধি কৰিলেও 3 বছৰত 35,000 কোটি টকাৰ ৰাজহ লাভ কৰাৰ আশা প্ৰকাশ কৰিছে টেলিকম কোম্পানীসমূহে। মাজত মাত্ৰ এদিন সাজু হওক মোবাইল ফোনৰ নামত অধিক ধন ভৰিবলৈ। বেছিকৈ কথাই পাতক বা কমকৈ ডাটাই ব্যৱহাৰ কৰক, আপুনি ভৰিব লাগিব অধিক ধন। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। সদৌসম সাংবাদিক সন্থাৰ সাংবাদিকতা বঁটা প্ৰদান। তেজপুৰৰ বান থিয়েটাৰত বঁটা প্ৰদান কৰে ৰাজ্যপাল জগদীশ মুখীয়ে। ৰাধিকা মোহন ভাগৱতী সোঁৱৰণী সাংবাদিকতা বঁটা প্ৰদান কৰা হয় প্ৰাগ নিউজৰ মুখ্য সম্পাদক অজিত কুমাৰ ভূঞাক। পৰিবৰ্মন সোঁৱৰণী সাংবাদিকতাৰ বঁটা প্ৰদান কৰা হয় আমাৰ অসম কাকতৰ সম্পাদক প্ৰশান্ত ৰাজগুৰু। প্ৰফুল্ল চন্দ্ৰ বৰুৱা সোঁৱৰণী সাংবাদিকতা বঁটা দৈনিক অসমৰ কাকতৰ কাৰ্যবাহী সম্পাদক মুনীন বায়ানক আৰু শ্বহীদ সাংবাদিক মানিক দেউৰী সাংবাদিকতাৰ বঁটা ফেকাৰ কাকতৰ সম্পাদক লংচুং চৰণৰ ডিমা হাছ পোষ্ট কাকতৰ সম্পাদক সূৰ্যত হাউচেলক প্ৰদান কৰা হয়। অনুষ্ঠানত সন্মানীয় অতিথিৰূপে অংশগ্ৰহণ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাধিবক্তা ৰমেশ চন্দ্ৰ বৰপাত্ৰ গোহাঁইৰ লগতে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ হিতেশ ডেকা। পানবজাৰ ডনবক্সো বিদ্যালয়ৰ বাৰ্ষিক দিৱস উদযাপন। বিদ্যালয়খনৰ বাৰ্ষিক দিৱস উপলক্ষে অনুষ্ঠিত হয় বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান। এই সাংস্কৃতিক অনুষ্ঠানত নৃত্য গীত পৰিৱেশন কৰে বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলে। কেইবাগৰাকীও বিশিষ্ট ব্যক্তিৰ লগতে বিদ্যালয়ৰ বাৰ্ষিক দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে শিক্ষাৰ্থীসকলৰ অভিভাৱকসকলে। কৰ্কটে মহামাৰী ৰূপ লোৱা এখন গাঁও, কৰ্কট ৰোগৰ প্ৰাদুৰ্ভাৱত ভীতিগ্ৰস্ত গাঁওবাসী। ৰাজ্যৰ স্বাস্থ্য বিভাগে স্বাস্থ্যখণ্ডৰ আমূল পৰিৱৰ্তন হোৱা বুলি ফটা ঢাক ঢোল বজাই থকাৰ সময়তে দুৰাৰোগ্য কৰ্কট ৰোগে মহামাৰী ৰূপ লৈছে ঢেকীয়াজুলিৰ শইকীয়া চুবুৰী নেপালী গাঁও। দুৰাৰোগ্য কৰ্কট ৰোগে চানি ধৰা এখন গাঁও, আজি পৰ্যন্ত কৰ্কট ৰোগে প্ৰাণ লৈছে 30 জনৰ, এতিয়াও আক্রান্ত কেইবাজনো। মরিশালী সদৃশ পরিবেশে বিরাজ করা রাজ্যের এখন গাঁও শোণিতপুর জেলার ঢেকিয়াজুলির শইকীয়া চুবুরী নেপালী গাঁও। দুরারোগ্য কর্কটে নিদ্রা হয়েছে গাঁওবাসীর, চকুর আগতে ইজনের পিছত সিজন লোকক হেরুয়াইছে গাঁওবাসী। সম্প্রতি কর্কটে মহামারীর রূপ ধারণ করেছে গাঁওখন। লগভগ 25 জনের উপর মানুষ মরিছে, এতিয়াও আপনার দেখিছে এতিয়াও এজন রোগী এতিয়া বিছনাত পড়ি আছে। ভয় তো এতিয়া ঘরের মানুষ ভয় খাই আসলে, এতিয়া আমিও এতিয়া ভয় খাব লাগা হল, এতিয়া এটা এটা পড়ি আছে বিছনাত। এটা বহুতখিনি মানুষ বেমারি হয়ে মরি আছে, এটু ক্যান্সারে বলি কই আছে। কিন্তু কিয় কিয় ভয়াবহ কর্কট রোগের প্রাদুর্ভাব গাঁওখন? গাঁওবাসীর দাবি আর্সেনিকযুক্ত পানি সেবন করে অহার বাবেই এনেদরে কর্কট রোগত আক্রান্ত হয়েছে গাঁওবাসী। মেইন তো পানি হয়, পানির কারণে পানি যোনটো আপনার এই হালদিয়া নিচিনা পানি আহে, হালদিয়া পানি নিচিনা আপনি এই রাতে তো রাখি দিলে আপনার সর বহি যায়, ধুনিয়াকৈ সর বহি যায়। এইটো খালে আপনার এই আর দুখিয়া মানুষ এতিয়া কোরপরা ই করব, ফিল্টার করব, ফিল্টার করা একো উপায় নাই সিহঁতর। অঞ্চলটোর পানিত আছে বিষাক্ত আর্সেনিক,
স্বাস্থ্য বিভাগেও বহু পূর্বেই নিশ্চিত করেছে অঞ্চলটির পানিত আর্সেনিক থাকার কথা। কিন্তু পানিত আর্সেনিকর উপস্থিতি ধরা পেলাওতেই যেন দায়িত্ব সামরিলে বিয়াগম স্বাস্থ্য বিভাগে, কান হার নাই জনস্বাস্থ্য কারিকরী বিভাগরও। আর্সেনিক যুক্ত পানি সেবন করিয়েই দুরারোগ্য কর্কটত আক্রান্ত হয়ে মৃত্যুমুখত পড়েছে গাঁওখনের 30 জনতকৈও অধিক লোক। অঞ্চলটোত বিশুদ্ধ খোয়া পানির যোগান ধরবলৈ বারে বারে আবেদন নিবেদন করে অহার পাছতো গুরুত্বই প্রদান করা নাই বিয়াগুম জনস্বাস্থ্য কারিকরী বিভাগে। যে ক্যান্সার রোগে আসলে এই গাঁওখনক গ্রাস করেছে, যার ফলত এটা শঙ্কিত হয়ে আছে। স্বাস্থ্য বিভাগে শীঘ্রই পদক্ষেপ গ্রহণ করব, কারণ এখন গাঁওর প্রায় 20 জনতকৈ অধিক লোক ক্যান্সার।